পুনৰ বিনা দুখত ডিটেনশ্যন কেম্পত বন্দী নিৰীহ। নাম একে হোৱাই অপৰাধ। চিনাক্ত বিদেশী কেৰি ভাৰতীয় নাগৰিকক গ্ৰেপ্তাৰ। সীমান্ত আৰক্ষীৰ বিৰুদ্ধে মেনেজ হোৱাৰ অভিযোগ। আজি প্ৰকাশ পালে NRCৰ চূড়ান্ত খচৰা। ইয়াত প্ৰকাশ পালে অযোগ্য বিবেচিত ব্যক্তিৰ নাম। কিন্তু NRC খচৰা প্ৰকাশৰ সময়তে পোহৰলৈ আহিল এক চাঞ্চল্যকৰ ঘটনা। এইজন ব্যক্তিৰ নাম কালু শেখ। যোৱা এটা বছৰ ধৰি এওঁ তেজপুৰৰ ডিটেনশ্যন কেম্পত বন্দী, কাৰণ তেওঁ হেনো বিদেশী। কিন্তু সঁচাকৈ এওঁ বিদেশী নে? বৰ্তমান চকুৰে দেখা নাপায়। কোনোবাই আমি যেতিয়া গৈ পেলাই হেৰি মাতোঁ তেতিয়া কোনোবাই ধৰি ধৰি লৈ আহিব লাগে। কিন্তু ডিটেনশ্যন কেম্পত চিকিৎসা কৰিম ঘূৰাই আছে, কিন্তু চিকিৎসা কৰা নাই। সিহঁতে এনেই ৰাখিছে। কিন্তু প্ৰকৃততে মোৰ দেউতা বিদেশী নহয়, মোৰ দেউতা স্বদেশী মানুহ। মোৰ দেউতাক মই অসম চৰকাৰক আৰু বিভিন্ন দল সংগঠনক আহ্বান জনাওঁ যে মোৰ দেউতাক অতি শীঘ্ৰে মুক্তি দিয়ে। তেজপুৰ কাৰাগাৰ অধীক্ষকৰ ভাষ্যত চাঞ্চল্যকৰ তথ্য। বিদেশী হোৱাৰ বাবে গ্ৰেপ্তাৰ কালু শেখক। FTC/04/09 নম্বৰ গোচৰত বিদেশী চিনাক্ত কালু। মৰিগাঁৱৰ বিদেশী ন্যায়াধীকৰণে দিছিল ৰায়। 1 নং বৰপুৰ গাঁৱৰ কালু শেখক বিদেশী চিনাক্ত। কালু শেখৰ বয়স 50 বছৰ। ইয়াতে সীমান্ত আৰক্ষীৰ ৰহস্যজনক কাণ্ড। কালু শেখক গ্ৰেপ্তাৰ কৰিলে ঠিকেই, কিন্তু 1 নং বৰকুৰ গাঁৱৰ কালু শেখ নহয়, গ্ৰেপ্তাৰ কৰিলে কুপতিমাৰী গাঁৱৰ কালু শেখকহে। এইজন কালু শেখৰ বয়সো 65 বছৰ। এইজন কালু শেখৰ যমজ ভাতৃৰ নাম আছে NRCত। পৰিয়ালৰ সকলোৰে নাম আছে NRCত। একে লিগেচি ব্যৱহাৰ কৰিও বিদেশী হ'ল কেৱল কালু। সীমান্ত আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। প্ৰকৃত বিদেশীক বচাবলৈহে কালু শেখক গ্ৰেপ্তাৰ। 4 কিলোমিটাৰ দূৰৰ কুপতিমাৰীৰ কালু গ্ৰেপ্তাৰৰ ৰহস্য কি? আৰক্ষীয়ে কিয় ভুল কৰিলে ঠিকনা? ধন লৈ বাংলাদেশী কালু শেখক পলুৱাই পঠিয়ালে নেকি? এতিয়া কালু শেখৰ পৰিয়ালৰ লগতে সকলোৰে আশা ন্যায়ালয়ে মুকলি কৰি দিব স্বদেশী কালু শেখক। মৰিগাঁৱৰ পৰা মনোজ নাথ, আছাম টকছ।